হাই ফ্ৰেণ্ডছ ৱেলকাম টু মাই ডি বিডিউ চেনেল পুনৰ আহিছোঁ নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ চ' ফ্ৰেণ্ডছ মই আজি যাবলৈ ওলাইছোঁ যোৰহাট তিতাবৰৰ অন্তৰ্গত শ্যামগাঁৱৰ শ্যাম মন্দিৰলৈ আৰু তাত গৈ কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম আৰু লগতে কিছুমান নজনা কথাও জানিবলৈ চেষ্টা কৰিম লগতে আপোনালোকক জনাম তো মই এতিয়া ৰাতিপুৱা সাতটা বাজি গৈছে তো যাবলৈ ওলাইছোঁ আৰু মোৰ লগত যাব তিতাবৰৰ জিনটো মোৰ ভাইটিস্বৰূপ হয় ত' বলক প্ৰথমে যাওঁ জিনটোৰ ঘৰলৈ তাৰপিছত আমি জিনটোৰ লগত একেলগে যাম শ্যাম মন্দিৰলৈ তো আপে চাই থক ভিডিঅ'টো কণ্টিনিউ আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ত' ব'লক যাওঁ এতিয়া মই জিনটোৰ ঘৰলৈ দুইটা আমি একেলগে শ্যাম গাঁৱলৈ শ্যাম মন্দিৰলৈ তই চাই থাকক ভিডিঅ'টো কণ্টিনিউ ম গাঁৱৰ বালিজান বৌদ্ধ বিহাৰ মন্দিৰ ত' আমি এতিয়া সেই মন্দিৰৰ যি বাৰাণ্ডাত ৰৈছোঁহি আৰু ব'লক আপোনালোকৰ মন্দিৰৰ কিছু ভিতৰৰ দৃশ্য দেখুৱাই লওঁ বাহিৰৰ গেটৰ দৃশ্যটো দেখিলে আপোনালোকে ত' এতিয়া আমি ভিতৰৰ দৃশ্য কিছু দেখুৱাওঁ মন্দিৰৰ ত' ব'লক চাই থকা ভিডিঅ'টো কণ্টিনিউ আমি এতিয়া নামঘৰ নামঘৰহে আহিছে মন্দিৰৰ ভিতৰলৈ আমি সোমাই গৈ আছোঁ দেখিছে মোৰ পিছফালে থকা বৌদ্ধদেৱৰ মূৰ্তি গ্লাছ ফ্ৰেমৰ ভিতৰত ভৰাই থৈছে আৰু এই মূৰ্তিভাগ বহুত পুৰণি বুলি কৈছে ইয়াৰ কৰ্তৃপক্ষই যথেষ্ট পুৰণি মূৰ্তি হয় এনেদৰে গ্লাছ ফ্ৰেমত তেওঁলোকে মানে ৰাইজক দেখুৱাবৰ কাৰণে এনেদৰে তেওঁলোকে ইয়াত ৰাখিছে আৰু ইয়াত দেখিছে আপোনালোকে মই দেখুৱাই দিছোঁ ইয়াত এনেদৰে তেওঁলোকৰ যি বৌদ্ধৰ কিছু ভাষাৰ যিবিলাক আছে তেওঁলোকৰ সেই ভাষাৰ লিখি থৈছে মূৰ্তিভাগৰ কিবিভা কথা মই ঠিক ধৰিব পৰা নাই বা বুজিব পৰা নাই কিন্তু তেনেদৰে লিখি থৈছে আৰু বেছি মানে কি হয় ইয়াত ইমান ধৰণৰ নাই ভিতৰত কিন্তু বাহিৰত যথেষ্টখিনি চাবলগীয়া বস্তু আছে আৰু আমাৰ ল'ৰা ছোৱালীয়ে আহি এই বুদ্ধ মন্দিৰ কথা কিছু জানিবলৈ পাৰিব বুদ্ধদেৱৰ বিষয়ে জানিব পাৰিব বুদ্ধদেৱৰ কিছু ইয়াত মূৰ্তি ইয়াত সজাই ৰখা হৈছে সেইখিনি চাব পাৰিব আৰু মোৰ পিছফালে দেখিছে আপোনালোকে এভাগ মন্দিৰ মন্দিৰৰ যি মূল আসন সেই আসন আছে আসনত বুদ্ধদেৱৰ মূৰ্তি আছে দেখিছে আপোনালোকে ওপৰত এভাগ মূৰ্তি গ্লাছ ফ্ৰেমত ভৰাই থৈছে আৰু বিভিন্ন মূৰ্তি আছে ইয়াত সোণৰ মূৰ্তি আছে লগতে ইয়াত এভাগ কিতাপ আছে যিভাগ সোণৰ কিতাপ হয় সোণৰ কিতাপ সোণেৰে গঠিত তাত লিখিত আছে মান ৰজাসকলৰ দিনত থকা সেই কিতাপ সোণৰ কিতাপ মানসকলে দি থৈ যোৱা সোণৰ কিতাপ এই বুদ্ধ মন্দিৰত বৰ্তমান তেওঁলোকে সাঁচি ৰাখিছে আৰু বৰ্তমান আমি অহা আমাৰ সময়টো সোনকাল হ'ল ৰাতিপুৱাতে আমি আহিলোঁ আৰু সেই বস্তুবোৰ দেখুৱাবলৈ হ'লে গাঁৱৰ তেওঁলোকৰ মুৰব্বী আছে মুৰব্বীৰ লগত আলোচনা কৰাৰ পিছতহে মুৰববী থাকিলেহে সেই বস্তুভাগ দেখুওৱা হয় গতিকে তেওঁলোকৰ মানুহ মুৰব্বীত ইয়াত নাই গতিকে আমি সেইভাগ দেখুৱাব নোৱাৰিলোঁ তথাপিও আমি মন্দিৰভাগ আপোনালোকক সুন্দৰভাৱে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু যিসকলে এই মন্দিৰভাগলৈ অহা নাই আহিব পাৰিব তিতাবৰৰ আপোনাৰ বালিজান বালিজান বুলি কয় বালিজান চিয়ামগাঁও আছে সেই মন্দিৰভাগ আৰু মোৰ লগত অহা যোনটো কিছু কথা সুধোঁ যোনটোৱে কি ক'বা মন্দিৰভাগলৈ আহি যোনটো ৰ'বা তুমি কি ক'বা মন্দিৰভাগলৈ তুমিওতো এইভাগ মন্দিৰলৈ আগতে অহা নাই বুলি কৈছা তাকে আমি আজি অহাতো সোনকাল হ'ল সেইকাৰণে মানে ইয়াত থকা এটি বিশেষ বস্তু সোণৰ কিতাপভাগ আমি মানে চাব নোৱাৰিলো তেওঁলোকে জনোৱা মতে মানে সোণৰ কিতাপভাগ চাবলৈ হ'লে গাঁৱৰ মুৰব্বীজনী ওলাই আহিব লাগিব তেতিয়াহে তেওঁলোকে মানে সোণৰ কিতাপভাগ দেখুৱাই মানে এটা আমাৰ সেইটো দুৰ্ভাগ্য হ'ল মানে চাব পৰাহেতেন বা আপোনালোকক দেখুৱাব পৰাহেনো আমাক ভাল লাগিলেহেঁতেন সেয়া সকলো কথা তেওঁ ক'লে আৰু ঠিক আছে ধন্যবাদ জনালো আৰু সিফালে কিছুমান দৃশ্য আছে বলক মই ওচৰৰ পৰা দেখুৱাই আছো এনেধৰণে মূৰ্তিবিলাক তেওঁলোকে বনাই আছে লাহে লাহে কাম কৰি আছে এইটো এটা কিবা প্ৰতীক চিহ্ন হব উপস্থাপন কৰিছে ষস্তিৰ মূৰ্তি দেখিছে আপোনালোকে খুব সুন্দৰভাৱে ষষ্ঠীৰ মূৰ্তি উপস্থাপন কৰিছে আৰু এয়া বুদ্ধদেৱৰ মূৰ্তি এনেধৰণে বিভিন্ন নতুন নতুন মূৰ্তি বা প্ৰতিচিহ্ন তেওঁলোকে স্থাপিত কৰি গৈ আছে ইয়াত আৰু এয়া নতুনকৈ কামো চলি আছে কিছু কিছু তো আমাৰ ল'ৰা ছোৱালীয়ে এই যি বুদ্ধদেৱৰ ওপৰত কিছু কথা শিকিব লাগে জানিব লাগে কাৰণ বুদ্ধদেৱৰো এটা ঐতিহ্যপূৰ্ণ কথা আছে গতিকে সকলোখিনি শিকিব লাগে তো এনেদৰে আৰু কিছু ভিডিঅ' আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ পুৱাতে ওলাই আহিলোঁ আৰু যিভাগ মানে আমি কিতাপ দেখুৱাম বুলি ভাবিছিলোঁ সেই কিতাপভাগ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আৰু কিতাপভাগ দেখুৱাব নোৱাৰা কাৰণে অকণমান বেয়া লাগিছে যদিও আৰু ভৱিষ্যতে আকৌ যদি কেতিয়াবা আহিব পাৰোঁ তেতিয়া কিতাপভাগ দেখুৱাম তো আজি দেখুৱাব নালো আজি যিমান দিন হওক মোৰ দেখুৱালোঁ আপোনালোকক তো কোনোবা যদি আহে নেক্সট ইয়ালৈ আহিব পাৰিব বালিজান বুদ্ধ বিহাৰ মন্দিৰ আৰু আহি তাত আপোনালোকে বুদ্ধদেৱৰ যি আলোক মূৰ্তি আছে দৃশ্য আপোনালোকৰ পৰিৱেশ এইবিলাক আপোনালোকে চাবলৈ পাব তো আহিব বুলি আশা ৰাখিলোঁ আৰু এতিয়া আমি ইয়াৰ পৰা বিদায় ল'ব বিচাৰিছোঁ আৰু নেক্সট আকৌ নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ চাই থাকিব মোৰ ইউটিউব চেনেল ডি বিটিউব চেনেল যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ তো বাই বাই